আজি ৰাতিপুৱাৰ বহুকেইটা গুৰুত্বপূৰ্ণ ঘোষণা ভয়ংকৰ ঘণ্টাত এশ দহৰ পৰা এশ বিশ কিলোমিটাৰ গতিত ঘূৰ্ণী বতাহ ৰিমল অসমতো পৰিছে প্ৰভাৱ কত কি সতৰ্কবাদী জাৰি কৰিলে প্ৰশাসনে সাগৰীয় ঘূৰ্ণি ৰিমলৰ তাণ্ডৱ বংগোপসাগৰত উৎপত্তি হোৱা সাগৰী ঘূৰ্ণি ৰিমলে দেওবাৰে খুন্দা মাৰিলে পশ্চিমবংগ আৰু বাংলাদেশৰ উপকূলীয় অঞ্চলত সাগৰীয় ঘূৰ্ণীবতাহ ৰিমলৰ বাবে সকলো স্কুল কলেজ বন্ধৰ ঘোষণা কৰিছে প্ৰশাসনে বংগোপসাগৰত উৎপত্তি হোৱা সাগৰীয় ঘূৰ্ণী বতাহৰ ৰিমলে দেওবাৰে খুন্দা মাৰিলে পশ্চিমবংগ আৰু বাংলাদেশৰ উপকূলীয় অঞ্চলত ঘণ্টাত এশ দহৰ পৰা এশ বিশ কিলোমিটাৰ গতিবেগত আগবঢ়া সাগৰীয় ঘূৰ্ণী বতাহে উপকূলীয় অঞ্চলত খুন্দা মৰাৰ সময়ত আছিল ঘণ্টাত এশ পয়ত্ৰিশ কিলোমিটাৰ গতিবেগ সাগৰীয় ঘূৰ্ণী ৰিমলৰ প্ৰভাৱত ধুবুৰী দক্ষিণ শালমৰা বঙাইগাঁও বজালী তামুলপুৰ বৰপেটা নলবাৰী মৰিগাঁও নগাঁও হোজাই আৰু পশ্চিম কাৰ্বি আংলঙত ঘোষণা কৰা হৈছে অৰেঞ্জ এলাৰ্ট চিৰাং গোৱালপাৰা বাক্সা ডিমা হাচৌ কাছাৰ হাইলাকান্দি আৰু কৰিমগঞ্জত জাৰি কৰা হৈছে ৰেড এলাৰ্ট এইকেইখন জিলাত অধিক পৰিমাণে হব বৰষুণ আৰু ধুমুহা আজি প্ৰায় ষাঠি কিলোমিটাৰ বেগত ধুমুহা আহিব দক্ষিণ অসমত মেঘালয়তো পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবেই সষ্টম দুৰ্যোগ প্ৰশমন বিভাগ পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি সকলো জিলালৈ সতৰ্কবাণী আৰু নিৰ্দেশনা দিছে দুৰ্যোগ প্ৰশমন বিভাগে ইতিমধ্যে সকলো জিলা আয়ুক্তৰ সৈতে যোগাযোগ কৰিছে দুৰ্যোগ প্ৰশমন বিভাগে কাছাৰ বঙাইগাঁও আৰু ডিব্ৰুগড়লৈ প্ৰেৰণ কৰা হৈছে এন ডি আৰ এফৰ টিম সষ্টম কৰি ৰখা হৈছে এছ ডি আৰ এফ আৰু অগ্নি নিৰ্বাচন আপোনাৰ ভাগ্য একেই সলনি কৰক উজনি অসমৰ কুপনৰ খেল মাত্ৰ এশ টকাত আপুনি লাভ কৰিব পাৰিব গোলাঘাটৰ উপহাৰ কুপনৰ খেল উজনি অসমৰ সৰ্ববৃহৎ উপহাৰ কুপনৰ খেল চল্লিশটাকৈ পুৰস্কাৰ দিয়া হব মাত্ৰ এশ টকাত আপুনি লৈ যাব পাৰিব চল্লিশখনকৈ গাড়ী

ইয়াৰ মাজতেই আজিৰ দিনটোৰ বাবে সতৰ্কবাণী জাৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান বিভাগে অসমৰ লগতে উত্তৰ পূবৰ আটাইকেইখন ৰাজ্যত জাৰি কৰিছে এই সতৰ্কবাণী আজিৰ দিনটোত অসমত ৰেড এলাৰ্ট জাৰি কৰা হৈছে অৰ্থাৎ আজিৰ দিনটোত মখালধাৰ বৰষুণ হোৱাৰ লগতে বলিব পাৰে বতাহ ঘণ্টাত চল্লিশৰ পৰা পঞ্চাছ কিলোমিটাৰ গতিবিগত বতাহ বলাৰ সম্ভাৱনা আছে আনহাতে উত্তৰ পূৰ্বাঞ্চলৰ আন পাঁচখন জিলাতো জাৰি কৰা হৈছে ৰেড এলাৰ্ট কেৱল অৰুণাচল প্ৰদেশত য়েল্ল' এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান বিভাগে অৰুণাচলত প্ৰদেশত মুখালধাৰ বৰষুণৰ লগতে হব পাৰে বিজুলীৰ ঢেৰকনি কাইলৈ অসমত অব্যাহত থাকিব ৰেড এলাৰ্ট মুখালধাৰ বৰষুণৰ লগতে হব পাৰে বিজুলীৰ ঢেৰকনি আৰু বজ্ৰপাত হৈছে উৎকট গৰমৰ প্ৰকোপ জিলা শিক্ষা বিভাগে জাৰি কৰিলে গুৰুত্বপূৰ্ণ নিৰ্দেশনা উৎকট গৰমে ধৰিছে সমগ্ৰ ৰাজ্য ৰাজ্যৰ ভিন্ন প্ৰান্তত তাপমাত্ৰা সাতত্ৰিশ ডিগ্ৰী চেলচিয়াছলৈ অতিক্ৰম কৰিছে বিদ্যালয়ত তিনিবাৰকে পানী খোৱাৰ ছুটি দিয়াৰ নিৰ্দেশ জিলা শিক্ষা বিভাগৰ প্ৰাৰ্থনা সভা শ্ৰেণীকোঠা বা বাৰাণ্ডাত কৰাৰ নিৰ্দেশ জিলা শিক্ষা বিভাগৰ সকলো চৰকাৰী আৰু বেচৰকাৰী শিক্ষানুষ্ঠানে মানিব লাগিব এই নিয়ম কামৰূপ মেট্ৰৰ শিক্ষা বিভাগে জাৰি কৰিছে এই নিৰ্দেশনা ইপিনে লাখ লাখ কৰ্মচাৰীলৈ সুখবৰ বৃহস্পতিবাৰে চাৰিদিনলৈ বন্ধ থাকিব চৰকাৰী কাৰ্যালয় ৰাজ্যৰ লাখ লাখ কৰ্মচাৰীলৈ সুখবৰ ওলাইছে এই মুহূৰ্তত বৃহস্পতিবাৰৰ পৰা ৰাজ্য চৰকাৰী কৰ্মচাৰী একেলগে পাব চাৰিদিনকৈ বন্ধ তেইশ মে বৃহস্পতিবাৰে বুদ্ধ পূৰ্ণিমা উপলক্ষে বন্ধ থাকিব ৰাজ্যৰ চৰকাৰী কাৰ্যালয়সমূহ চৌবিশ মেত শুকুৰবাৰে মাধৱদেৱৰ জন্ম জয়ন্তী উপলক্ষে বন্ধ থাকিব ৰাজ্যৰ চৰকাৰী কাৰ্যালয়সমূহ পঁচিছ মেত মাহৰ চতুৰ্থ শনিবাৰ হোৱাৰ বাবে বন্ধ থাকিব চৰকাৰী কাৰ্যালয়সমূহ পঁচিশ ছাব্বিশ মে দেওবাৰ হোৱাৰ বাবে বন্ধ থাকিব ৰাজ্যৰ সকলো চৰকাৰী কাৰ্যালয়সমূহ ডাঙৰ খবৰ নিৰ্বাচনৰ মাজতে চৰকাৰী কৰ্মচাৰী জাৰি বিত্তৰ লোকসভা শেষ হোৱা নাই মহাৰ নিৰ্বাচন আয়োগৰ অনুমতিৰ প্ৰয়োজন হয় কিন্তু এই সকলোৰে মাজত লোকসভা নিৰ্বাচনৰ বতৰতে চৰকাৰী কৰ্মচাৰীয়ে ডি এ বৃদ্ধিৰ ঘোষণা কৰা হল বিত্ত বিভাগৰ পৰা বিত্ত বিভাগৰ কোচ ডেভিজন মঙলবাৰে এক নিৰ্দেশনা জাৰি কৰি ডি এ বৃদ্ধিৰ ঘোষণা কৰে দুহেজাৰ চৌবিশ চনৰ এক জানুৱাৰীৰ পৰা সেই বৰ্ধিত ডি এ কাৰ্যকৰী কাৰ্যকৰী কৰাৰ কথা ঘোষণা হৈছে নিৰ্দেশনা উল্লেখযোগ্য যে দেশৰ লোকসভা নিৰ্বাচন চলি আছে নিৰ্বাচনৰ সময়ত চৰকাৰী কৰ্মচাৰীৰ ডি এ বৃদ্ধিৰ বিষয়টো অস্বাভাৱিক রিপোর্ট অনুসার জম্মু কাশ্মীর সরকারি কর্মচারী সকল ডি এ বৃদ্ধি করা হয়েছে চারি শতাংশ ইয়ার পূর্বে কেন্দ্রীয় সরকারের কর্মচারী সকাল ডি এ বৃদ্ধি করে পঞ্চাশ শতাংশ করা হয়েছিল নির্বাচনের পূর্বে এবার জম্মু কাশ্মীর সরকারি কর্মচারী ডি এ পঞ্চাশ শতাংশ স্পর্শ করলে পৰা বর্ধিত ডি এ বুলি কার্যকরী করা গৈছে গেছে বিত্ত বিভাগের নির্দেশনাত নির্দেশনার হৈছে মে মাহর বেতনের সহ বর্ধিত ডি এ সোমাব সরকারি কর্মচারী একউন্টত ইয়াৰ উপৰিও জানুৱাৰীৰ পৰা এপ্ৰিল মাহৰ বকীয়া মহাস ভাত্তাও দিয়া হব চৰকাৰী কৰ্মচাৰীসকলক সেই বকেয়াও মে' মাহৰ বেতনৰ সৈতে দিয়া হব চৰকাৰী কৰ্মচাৰীক সপ্তম বেতনায়োগৰ অধীনত ডি এ বৃদ্ধি কৰা হৈছে বুলি জনোৱা হৈছে বিজ্ঞপ্তি যোগে কেন্দ্ৰীয় চৰকাৰৰ অধীনৰ কৰ্মচাৰীৰ বাবে আনন্দৰ খবৰ কিয়নো চৰকাৰে বকেয়া দি তেওঁলোকৰ একাউণ্টলৈ ট্ৰান্সফাৰ কৰাৰ পৰিকল্পনা কৰিছে ইয়াৰ ফলত চাকৰিয়ালৰ পৰা আৰু পেঞ্চন ভুগিসকল লাভান্বিত হব লোকসভা নিৰ্বাচনৰ দিন ঘোষণাৰ পূৰ্বে কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীৰ ডি এ বৃদ্ধি পাইছিল বৰ্তমান তেওঁলোকে পঞ্চাশ শতাংশ ডি এ লাভ কৰে ইয়াৰ পিছত চৰকাৰী কৰ্মচাৰীৰ মহাৰ্গ ভক্ত শূন্যলৈ নমাই অনা হব নে নাই সেয়াও এইটো স্পষ্ট নহয় জুলাইত যেতিয়া চূড়ান্ত পৰিসংখ্যা সন্মুখলৈ আহিব তেতিয়াহে পৰিস্থিতি কিছু পৰিষ্কাৰ হব পাৰে আৰু ডি এ বৃদ্ধিৰ বিষয়টো অনুমোদিত হলে সেয়া সম্পূৰ্ণৰূপে স্পৰ্শ কোনটো খবৰে হৈছে ৰাজ্যৰ লাখ লাখ কৰ্মচাৰীলৈ সুখবৰ একেলগে চাৰিদিনকৈ বন্ধ থাকিব চৰকাৰী কাৰ্যালয়সমূহ ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীয়ে একেলগে পাব চাৰিদিনকৈ বন্ধ তেইশ মেত বুদ্ধ পূৰ্ণিমা উপলক্ষে বন্ধ থাকিব ৰাজ্যৰ চৰকাৰী কাৰ্যালয়সমূহ চৌবিশ মেত মাধৱদেৱৰ জন্ম জয়ন্তী উপলক্ষে বন্ধ থাকিব ৰাজ্যৰ চৰকাৰী কাৰ্যালয়সমূহ পঁচিছ মেত মাহৰ চতুৰ্থ শনিবাৰ হোৱাৰ বাবে বন্ধ থাকিব চৰকাৰী কাৰ্যালয়সমূহ ছাব্বিশ মে দেওবাৰে হোৱাৰ বাবে বন্ধ থাকিব ৰাজ্যৰ সকলো চৰকাৰী কাৰ্যালয়সমূহ পিছে কোনো মাইকেলাল নাই তা আঁতৰাব নোৱাৰে মুকলি প্ৰত্যাহ্বান প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মোদীয়ে কয় যে কংগ্ৰেছে ভাৰতত শৰণ লোৱা লোকসকলৰ কেতিয়াও খবৰ নললে কিয়নো এই লোকসকল তেওঁলোকৰ ভোট বেংক নাছিল পুনৰবাৰ বিৰোধীক টাৰ্গেট কৰি ললে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মোদীয়ে কয় যে দেশত কোনো মাইকেলাল নাই যিয়ে কা আঁতৰাব পাৰে দেশৰ প্ৰতিজন নাগৰিকে জানিছে যে বিৰোধী দলসমূহে হিন্দু মুছলমান কৰি নিজৰ ভোট বেংক প্ৰস্তুত কৰিছে মোদীয়ে তেওঁলোকৰ মুখা খুলি দিছে বৃহস্পতিবাৰে আজমগড়ত এক নিৰ্বাচনী সভাত এই মন্তব্য কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে মোদীয়ে কয় যে যিমান শক্তি আছে লগাওক কা আঁতৰাব নোৱাৰে বিৰোধীৰ মুখা খুলি দিয়া হৈছে আমোদজনক কথাটো হলেও গান্ধীৰ নাম লৈ শাসনত চিৰিত উঠিছিল কিন্তু তেওঁলোকে মহাম্মা গান্ধীৰ ভৰসাও ভংগ কৰিছে মোদীৰ গেৰাণ্টি কি অৰ্থ ইয়াৰ সতেজ উদাহৰণ কা কাৰ জৰিয়তে শৰণাৰ্থীৰ ভাৰতত নাগৰিকত্ব প্ৰদানৰ কাম আৰম্ভ হৈছে তেওঁলোকক সেইসকল লোক যিসকল শৰণাৰ্থী হিচাপে দীৰ্ঘ সময় ধৰি আমাৰ দেশত বসবাস কৰি আছিল তেওঁলোকে সেইসকল যিয়ে ধৰ্ম আধাৰত শুকোৱা বিভাজনৰ স্বীকাৰ হৈছিল পিনে লগতে মোদীয়ে কয় যে কংগ্ৰেছে ভাৰতত সৰং লোৱা লোকসকলৰ কেতিয়াও খবৰ নললে কিয়নো এই লোকসকল তেওঁলোকৰ ভোট বেংক নাছিল ইয়াৰ ভিতৰত অধিক সংখ্যক অ বি চি আৰু পিছপৰা জড়িত ভাতৃ ভগ্নী আছে তেওঁলোকৰ ওপৰত অত্যাচাৰ কৰা হৈছিল কংগ্ৰেছো এই কামতে লাগি থাকিল এছ পি কংগ্ৰেছ এই মিত্ৰজোঁটে তেওঁলোকৰ সৈতে কোনো ভাল কাম কৰা নাছিল ইয়াৰ পৰিৱৰ্তে তেওঁলোকে এনে মিছা প্ৰচাৰ চলাইছে যিয়ে দেশত সংঘৰ্ষৰ সৃষ্টি হৈছিল আজিলৈকে মৃত্যুত লোকসকলে কয় যে মোদীৰ কা হৈ তেওঁৰ সৈতে যাব এনে চৰকাৰী স্কুলত উকলিব বিনামূলীয়া নামভৰ্তি সকলো শিক্ষাৰ্থীয়ে চৰকাৰী শিক্ষানুষ্ঠানত বিনামূলীয়াকৈ নামভৰ্তি কৰাৰ সুবিধা পাই আহিছিল যদি সেই পথ ৰুদ্ধ হৈ পৰিব কাৰণ ৰাজ্যৰ শিক্ষা বিভাগে ৰেচন কাৰ্ড থকা পৰিয়ালৰ সন্তানসকলে বিনামূলীয়া নামভৰ্তিৰ সুবিধা দিয়াৰ বাবে বিবেচনা কৰি আছে যাৰ ফলত চাৰি লাখ টকাকৈ অধিক উপাৰ্জন থকা পৰিয়ালৰ শিক্ষাৰে ভৱিষ্যত বিনামূলীয়া নামভৰ্তিৰ সুবিধাৰ পৰা বঞ্চিত হব কাৰণ চাৰি লাখ টকা বা তাৰ তলত বাৰ্ষিক উপাৰ্জনো পৰিয়ালৰ ৰেচন কাৰ্ড থাকে আৰু সেই পৰিয়ালৰ শিক্ষাৰ্থীৰ ক্ষেত্ৰতহে বিনামূলীয়া নামভৰ্তিৰ সুবিধা দিয়াৰ কথা বিবেচনা কৰি আছে শিক্ষা বিভাগে পাঁচ লাখ টকা পৰ্যন্ত বিনামূলীয়া চিকিৎসাৰ সুবিধা লাভ কৰাৰ লগতে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ধৰি বিভিন্ন ধৰণৰ চৰকাৰী সা সুবিধা তথা সেৱাসমূহ ৰেচন কাৰ্ডৰ লগতে সংযোজিত হোৱাৰ পাছত বিনামূলীয়া নামভৰ্তিৰ ক্ষেত্ৰত ৰেচন কাৰ্ড ভৱিষ্যতে ভিত্তি হিচাপে লোৱা ইংগিত দিছে শিক্ষামন্ত্ৰী ডাঃ ৰনোজ পেগুৱে প্ৰাগুজৰ মুখ্য সম্পাদক প্ৰশান্ত ৰাজগুৰুৰ সৈতে হোৱা আচুৰি সাক্ষাৎকাৰত মন্ত্ৰী পেগুৱে কয় কল্যাণকাৰী ৰাষ্ট্ৰ হিচাপে বিনামূলীয়া শিক্ষাৰ ব্যৱস্থা কৰাটো চৰকাৰৰ দায়িত্ব দৰিদ্ৰ পৰিয়ালৰ শিক্ষাৰ্থীৰ সমানে অৰ্থৱান পৰিয়ালৰ বহু শিক্ষাৰ্থীয়ে চৰকাৰে শিক্ষানুষ্ঠানত বিনামূলীয়াকৈ নামভৰ্তিৰ সুবিধা সমানে লাভ কৰি আছে নামভৰ্তিৰ সময়ত দৰিদ্ৰ পৰিয়ালৰ শিক্ষাৰ্থী পৰিয়ালৰ ৰেচন কাৰ্ড সংযোজিত হব বুলি শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ প্ৰেগে কয় এই নীতি কাৰ্যকৰী হলে কেৱল চাৰি লাখ টকা বাৰ্ষিক উপাৰ্জন থকা পৰিয়ালৰ শিক্ষাৰ্থীহে চৰকাৰী শিক্ষানুষ্ঠানত বিনামূলীয়ে নামভৰ্তিৰ সুবিধা পাব শিক্ষামন্ত্ৰী ডঃ ৰণোজ প্ৰেগে সাক্ষাৎ যে শিক্ষকৰ অভাৱৰো চৰকাৰে একাংশ শিক্ষানুষ্ঠানত ভাল আন্তঃগাঁথি নথকাৰ অভিযোগ আছে যদিও আগতকৈ চৰকাৰী শিক্ষানুষ্ঠানৰ নামভৰ্তি বাঢ়িছে আগতকৈ আগতে যিবোৰ বিদ্যালয়ৰ উত্তীৰ্ণ হাৰ কম আছিল সেই শিক্ষানুষ্ঠানসমূহত এইবাৰ ভাল ফল পাইছে ইফালে কটন বিশ্ববিদ্যালয় মাটি আৱণ্টনৰ প্ৰসংগত কেন্দ্ৰ কৰি তীব্ৰ প্ৰক্ৰিয়াৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈ থকাৰ সময়তে শিক্ষামন্ত্ৰী ডঃ ৰনোজ পেগুৱে দৃঢ়তাৰেকৈ একত্ৰিকৰণৰ ফলত বন্ধ হৈ থকাৰ পৰা পৰিত্ত চৰকাৰী শিক্ষানুষ্ঠানৰ মাটি শিক্ষা বিভাগৰ হাত